নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজে আপোনালোকক অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত আপোনালোকৰ কাৰণে কেইটামান জিকে কুৱেশ্যন লৈ আহিছোঁ। আশা কৰোঁ আজি এই কুৱেশ্যনসমূহে আপোনালোকক আগন্তুক আহি থকা পৰীক্ষাসমূহৰ কাৰণে সহায় কৰিব। আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ি যাওঁ। আজি আমাৰ প্ৰথমটো কুৱেশ্যন হৈছে যে দ্বিতীয় বিশ্বযুদ্ধ কিমান চনত আৰম্ভ হৈছিল? ইয়াৰ উত্তৰ হৈছে 1939 চনত। খুবেই জৰুৰী কুৱেশ্যন, মনত ৰাখিব যে দ্বিতীয় বিশ্বযুদ্ধ কিমান চনত হৈছিলে? 1939 চনত। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যনটো হৈছে যে কিমান চনত দ্বিতীয় বিশ্বযুদ্ধ সমাপ্ত হৈছিল? ইয়াৰ উত্তৰ হৈছে 1945 চনত। এনেধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে ভালদৰে নোট ডাউন কৰি ল'ব, কাৰণ এনেধৰণৰ কুৱেশ্যনসমূহ এক্সামত অহা খুবেই চান্স থাকে। তেতিয়া আপোনালোকৰ এক্সামৰ সময়ত ৰিভাইজ কৰিবৰ কাৰণে সহায় হ'ব। এই কুৱেশ্যনটো আকৌ এবাৰ আপোনালোকে মন কৰিব যে কিমান চনত দ্বিতীয় যুদ্ধ সমাপ্ত হৈছিল বুলি ইয়াত কৈছোঁ। ইয়াৰ আগৰ প্ৰশ্নটোত দিছিলোঁ যে কিমান চনত আৰম্ভ হৈছিলে 1939 চনত আৰু সমাপ্ত হৈছিলে 1945 চনত। মনত ৰাখিব। নেক্সট কুৱেশ্যন নম্বৰ 3, পলাশী যুদ্ধ কিমান চনত সংঘটিত হৈছিল? ইয়াৰ উত্তৰ হৈছে 1757 চনত। পলাশী যুদ্ধ 1757 চনত সংঘটিত হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 4, 1671 খ্ৰীষ্টাব্দত মোগলৰ সেনাপতি ৰামসিংহ আৰু আহোমৰ সৈন্যৰ সেনাপতি বীৰ লাচিত বৰফুকনৰ মাজত হোৱা যুদ্ধখনক কি নামেৰে জনা যায়? ইয়াৰ উত্তৰ হৈছে শৰাইঘাট যুদ্ধ। এইটো এটা খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন, আপোনালোকে নোট কৰি ল'ব। এই কুৱেশ্যনটো আপোনালোকক এনেধৰণে নুসুধি আৰু দুই ধৰণে আপোনালোকে এই কুৱেশ্যনটো দিব পাৰে যে শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল বুলি পেলাই দিব পাৰে। তাৰ উত্তৰ হ'ব 1671 খ্ৰীষ্টাব্দত হৈছিল। আৰু এটা কুৱেশ্যন আপোনালোকক দিব পাৰে যে 1671 খ্ৰীষ্টাব্দত হোৱা শৰাইঘাটৰ যুদ্ধত কাৰ কাৰ মাজত হৈছিল? তাৰ উত্তৰ হ'ব মোগলৰ সেনাপতি ৰামসিংহ আৰু আহোমৰ সেনাপতি বীৰ লাচিতৰ মাজত এই যুদ্ধখন হৈছিল। আপোনালোকে যদিহে মোৰ এই ভিডিঅ'টো ইমানখিনিলৈকে চাই আছে, ভিডিঅ'টো এটা লাইক কৰি দিব। যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো এনেধৰণৰ কুৱেশ্যনসমূহ আগলৈ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নম্বৰ 5, কোনখন ৰণত আহোমৰ সৈন্য মোগলৰ বাহিনীক খেদি নি মান নদী আহোম আৰু মোগল সীমা নিৰ্ধাৰণ কৰে? ইয়াৰ উত্তৰ হৈছে ইটাখুলি ৰণ। ইটাখুলি ৰণখনত আহোমৰ সৈন্য মোগলৰ সৈন্যক খেদি নি মান নদী আহোম আৰু মোগলৰ সীমা নিৰ্ধাৰণ কৰিছিল। আৰু এই যুদ্ধখন হৈছিলে 1681 খ্ৰীষ্টাব্দত। নেক্সট কুৱেশ্যন নম্বৰ 6, পথৰুঘাটৰ ৰণ কিমান চনত সংঘটিত হৈছিল? ইয়াৰ উত্তৰ হৈছে 1894 চনত। মনত ৰাখিব, পথৰুঘাটৰ ৰণখন হৈছিলে 1894 চনত। নেক্সট কুৱেশ্যন নম্বৰ 7, 1826 চনত ইংগ বৰ্মী যুদ্ধত ব্ৰিটিছসকলে মানৰ লগত কৰা সন্ধিখনক কি নামেৰে জনা যায়? ইয়াৰ উত্তৰ হৈছে ইয়াণ্ডাবু সন্ধি। 1826 চনত ইংগ বৰ্মী যুদ্ধত ব্ৰিটিছসকলে মানৰ লগত কৰা সন্ধিখনৰ নাম হৈছে ইয়াণ্ডাবু সন্ধি। খুবেই জৰুৰী কুৱেশ্যন, নোট কৰি যাব। নেক্সট কুৱেশ্যন নম্বৰ 8, চিপাহী বিদ্ৰোহ কিমান চনত আৰম্ভ হয়? ইয়াৰ উত্তৰ হৈছে 1857 চনত। চিপাহী বিদ্ৰোহ 1857 চনত আৰম্ভ হয়। নেক্সট কুৱেশ্যন নম্বৰ 9, অসমৰ কোন দুজন ব্যক্তিক ইংৰাজৰ বিপক্ষে কৰা বিদ্ৰোহৰ বাবে ফাঁচি দিয়া হয়? ইয়াৰ উত্তৰ হৈছে মণিৰাম দেৱান আৰু পিয়লি ফুকন। অসমৰ মণিৰাম দেৱান আৰু পিয়লি ফুকন এই দুজন ব্যক্তিক ইংৰাজৰ বিপক্ষে কৰা বিদ্ৰোহৰ বাবে ফাঁচি দিয়া হৈছিল। যদিহে তেওঁলোকক ফাঁচি দিয়া চনটো যদি আপোনালোকক সোধে, তেতিয়া তাৰ উত্তৰ হ'ব 1858 চনৰ 26 ফেব্ৰুৱাৰী। চনটো মনত ৰাখিব, মণিৰাম দেৱান আৰু পিয়লি ফুকনক 1858 চনত 26 ফেব্ৰুৱাৰী তাৰিখে ফাঁচি দিয়া হৈছিল। নেক্সট কুৱেশ্যন নম্বৰ 10, আহোমসকলে অসমত কিমান বছৰ শাসন কৰিছিল? ইয়াৰ উত্তৰ হৈছে প্ৰায় 600 বছৰ। আহোমসকলে প্ৰায় অসমত 600 বছৰ ধৰি ৰাজত্ব কৰিছিল আৰু এই সময়ত মুঠ 40 জন ৰজাই ৰাজত্ব কৰিছিল। আপোনালোকৰ এক্সামত এনেধৰণৰ কুৱেশ্যনো আহিব পাৰে যে আহোমসকলৰ কিমানজন ৰজাই আমাৰ অসমত ৰাজত্ব কৰিছিল? তেতিয়া আমাৰ উত্তৰ হ'ব প্ৰায় 40জনকৈ ৰজাই আমাৰ অসমত ৰাজত্ব কৰিছিল।
আজিলৈ এই ভিডিঅ'টোত ইমানখিনি আছিলে। যদিহে ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব। যদিহে প্ৰথমবাৰৰ বাবে মোৰ চেনেলত এনেধৰণৰ জিকে কুৱেশ্যনসমূহ চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মই যেতিয়া এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ যাতে পোনপ্ৰথমে আপুনি পায়। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।